দুটো সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি ছাত্র একতা সভাৰ নিৰ্বাচনক লৈ ডিমৌ কলেজত সংঘাত ছাত্র দুটা ফৈদৰ মাজত মারপিট কলেজ চৌহদত আৰক্ষী উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে শুকুৰবাৰে আছিল মহাবিদ্যালয়খনৰ নিৰ্বাচন ডিমৌ কলেজৰ মারপিটৰ ঘটনাত জড়িত দুই ছাত্ৰক বৰখাস্ত 15 দিনৰ বাবে কলেজৰ পৰা বৰখাস্ত ছাত্র দুজনক স্নাতক তৃতীয় ষান্মাসিকৰ এজন আৰু প্ৰথম ষান্মাসিকৰ এজন ছাত্ৰক বৰখাস্ত জেসি মহম্মদৰে জড়িত থকাৰ অপৰাধত NIAয়ে গ্ৰেপ্তাৰ কৰা শেখ সুলতান সালাউদ্দিন আয়ুবীৰ নন তথ্য পোহৰলৈ আহিছে এটা CSP খুলি জেসি মহম্মদৰ নামনি অসমত শিপা মজবুত কৰিছিল আয়ুবীৰ এক কুত্ৰৰ পৰা পোৱা তথ্য অনুসৰি কোটি কোটি টকা ধনৰ লেনদেনৰ তথ্য লাভ কৰিছে NIAয়ে দলে আয়ুবীৰ বেংক একাউণ্টৰ জৰিয়তে লেনদেন হৈছিল বৃহৎ পৰিমাণৰ ধন ধৃত আয়ুবীয়ে সঘনাই পাকিস্তানৰ লোকৰ সৈতেও যোগাযোগত আছিল স্থানীয় লোকৰ সৈতে সু সম্পৰ্ক নথকা আয়ুবীয়ে CSP কেন্দ্ৰতে দিনটো অতিবাহিত কৰিছিল 2024ৰ চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা বিজয়ীৰ নাম আজি আনুষ্ঠানিকভাৱে ঘোষণা কৰা হৈছে নোবেল এছেম্বলিয়ে আজি ঘোষণা কৰা অনুসৰি এবাৰ চিকিৎসা বিজ্ঞানৰ নোবেল বঁটা লাভ কৰিছে ভিক্টৰ এম্ব্ৰোজ আৰু গেৰি ৰুফকুনে দুয়ো চিকিৎসা বিজ্ঞানীক মাইক্ৰ RNAৰ আৱিষ্কাৰ আৰু জিন অভিব্যক্তি নিয়ন্ত্ৰণত ইয়াৰ ভূমিকাৰ বাবে যুটীয়াভাৱে এই সন্মানীয় বঁটা প্ৰদান কৰা হৈছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ RCC1 আৰু RCC2ৰ ছাত্ৰসকলে কৰা প্ৰতিবাদৰ অন্ত পৰিছে ছাত্ৰসকলে কৰা দাবীসমূহ মানি লৈছে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই সোমবাৰে পুৱাৰ ভাগত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই জাননী যোগে সদৰি কৰিছে সকলো কথা পূৰ্বৰ দৰে RCC1 আৰু RCC2 ছাত্ৰবাসত বিশ্ববিদ্যালয় কৰ্তৃপক্ষই প্ৰদান কৰে বিদ্যুৎ সংযোগ শিক্ষাৰ্থীসকলৰ দাবী অনুসৰি সোমবাৰৰ পৰা পূজা পৰ্যন্ত বন্ধ থাকিব পাঠদান চেন্নাই মেৰিন বীচৰ আকাশত দেখা গ'ল ভাৰতীয় বায়ুসেনাৰ বিমান চালনাৰ আকৰ্ষণীয় কৌশল প্ৰায় 15 লাখ দৰ্শকৰ উপস্থিতিত প্ৰদৰ্শন হ'ল বিমানৰ ভিন্ন কলা কৌশল ইপিনে মেৰিনা বীচত সমবেত হোৱা লাখ লাখ লোকৰ মাজত গৰমৰ বাবে এক অভাৱনীয় পৰিস্থিতিৰো সৃষ্টি হয় বায়ুসেনাৰ এয়াৰ শ্ব'ৰ মাজতে শৰীৰত পানীৰ অভাৱ ঘটি 5 জন লোকৰ মৃত্যু হোৱাৰ লগতে 2 জন লোক চিকিৎসাধীন অৱস্থাত আছে একে সময়তে অসুস্থ হৈ শতাধিক লোকক চৰকাৰী চিকিৎসালয়ত চিকিৎসাৰ অন্তত ঘৰলৈ যাবলৈ দিয়া হৈছে বিয়লিৰ ভাগত মেৰিনা বীচত হোৱা বায়ুসেনাৰ এয়াৰ শ্ব'ৰ বাবে পুৱা 8 বজাৰে পৰা শ শ লোকৰ সমাগম ঘটিছিল বিমান চালনাৰ প্ৰদৰ্শনৰ মাজতে 5 জনকৈ লোকৰ মৃত্যুৰ বাবে বিতৰ্কৰো সৃষ্টি হৈছে আনহাতে 5 জন লোকৰ পদপিষ্ট হৈ মৃত্যু হোৱা বুলি ওলোৱা খবৰ বায়ুসেনা বিভাগে নিশ্চিত কৰিছে শাৰীৰিক অসুস্থতাৰ বাবে ৰতন টাটা চিকিৎসাধীন বুলি ওলোৱা বাতৰি স্বয়ং ৰতন টাটাই নিশ্চিত কৰিছে বিশিষ্ট উদ্যোগপতি তথা অসম বৈভৱ ৰতন টাটাই কলে যে তেওঁৰ স্বাস্থ্যক লৈ চিন্তাজনক একো হোৱা নাই বাৰ্ধক্যজনিত নিয়মীয়া স্বাস্থ্য পৰীক্ষাৰ বাবেহে তেওঁ হাস্পাতাললৈ গৈছিল কলাক্ষেত্ৰত কৃষি বিভাগৰ যন্ত্ৰপাতি বিতৰণ অনুষ্ঠান মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কৃষিমন্ত্ৰী অতুল বৰা কৃষি যন্ত্ৰপাতিসমূহ লাভ কৰা সমিতিসমূহৰ সৈতে বাৰ্তালাপত মিলিত হয় মুখ্যমন্ত্ৰী এই অনুষ্ঠানতে ভূমি স্বাস্থ্য পত্ৰ বিতৰণ কৰা হয় ইয়াৰ উপৰিও ভাৰ্চুৱেলি মুকলি কৰে এটি কৃষি জ্ঞান কেন্দ্ৰ ৰোটাভেটৰত অতুল বৰাক কাষত লৈ চালকৰ আসনত বহিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যত পুনৰ নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত সবল খোজ GMCHৰ প্ৰেক্ষাগৃহত মুখ্যমন্ত্ৰীৰ উপস্থিতিত নিযুক্তি পত্ৰ বিতৰণী অনুষ্ঠান অনুষ্ঠিত হৈ যায় 385গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ বিতৰণ মুখ্যমন্ত্ৰী কাৰিকৰী শিক্ষা সঞ্চালকালয়ত 183গৰাকী উচ্চ শিক্ষা সঞ্চালকালয়ত 81গৰাকী ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদত 30গৰাকীক প্ৰবক্তা নিযুক্তি দিয়াৰ লগতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত 101গৰাকীক নিযুক্তি পত্ৰ বিতৰণ কৰে মুখ্যমন্ত্ৰী অসম বিধানসভা সচিবালয়ৰ কৰ্মচাৰী হাহাকাৰ সচিবালয়ৰ শতাধিক কৰ্মচাৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী গান্ধী জয়ন্তীৰ অনুষ্ঠানত উপস্থিত নথকাৰ বাবে কঠোৰ সিদ্ধান্ত সচিবালয় কৰ্মচাৰী হেৰেঙা উপস্থিতিক লৈ অসন্তুষ্ট হৈছিল উপাধ্যক্ষ ডাক্তৰ নুমল মমিন 1 অক্টোবৰত জাননী দি সকলোকে গান্ধী জয়ন্তীৰ কাৰ্যসূচীত অংশ ল'বলৈ নিৰ্দেশ দিছিল সচিবালয় কিয় উপস্থিত নাছিল তাৰ উত্তৰ 7 দিনৰ ভিতৰত দিয়াৰ নিৰ্দেশ উত্তৰ যদি প্ৰতিয়নযোগ্য নহয় তেন্তে দৰমহা কৰ্তন হ'ব আৰু অন্যান্য পদক্ষেপ লোৱা হ'ব বুলি কোৱা হৈছে পেলেষ্টাইনৰ বিৰুদ্ধে ইজৰাইলৰ যুদ্ধ বন্ধ কৰাৰ দাবীত ভাৰতৰ বাওপন্থী দলসমূহৰ প্ৰতিবাদ গুৱাহাটী ক্লাবৰ ৰটাৰীত অনুষ্ঠিত হয় এই প্ৰতিবাদ ভাৰতত নিৰ্মিত যুদ্ধাস্ত্ৰ ইজৰাইললৈ যোগান বন্ধ পেলেষ্টাইনক স্বাধীন ৰাষ্ট্ৰ হিচাপে স্বীকৃতি প্ৰদানৰ দাবীত এই প্ৰতিবাদ
বড় কছাৰী স্বায়ত্ত শাসিত পৰিষদৰ বিয়াগম কেলেংকাৰী সিএম ভিজিলেন্সত হাজিৰ নিপন থলুৱা ছবি নিৰ্মাতা নিপন থলুৱাই পৰিষদৰ ঠিকাৰ কাম কৰাৰ নামত লুটিছিল কোটি কোটি টকা পৰিষদৰ দুৰ্নীতিক লৈ সিএম ভিজিলেন্সত গোচৰ ৰুজু হোৱাৰ পাছতে পলায়ন কৰিছিল নিপন থলুৱাই পাকিস্তানৰ কৰাচীত ভয়ংকৰ বিস্ফোৰণ কৰাচীৰ জিন্না আন্তঃৰাষ্ট্ৰীয় বিমান বন্দৰৰ সমীপত হোৱা বিস্ফোৰণত তিনিজনকৈ সেনা অভিযন্তাৰ মৃত্যু হৈছে আহত হৈছে বহু পাকিস্তানী 17গৰাকী কৰিলো বিস্ফোৰণৰ বলি হোৱা অভিযন্তাৰ দলটোৱে সিন্ধ প্ৰদেশৰ এটা জলবিদ্যুৎ প্ৰকল্পত কাম কৰিছিল পাকিস্তানৰ বেলুচিস্তানৰ বিচ্ছিন্নতাবাদী দল বেলুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে ইতিমধ্যে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে শেহতীয়াকৈ বেলুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে দেশখনৰ ভিন্ন প্ৰান্তত বিভিন্ন প্ৰকল্পত কাম কৰি থকা চীনা নাগৰিকক আক্ৰমণৰ লক্ষ্য কৰি লৈছে প্ৰথম বিশ্ববিদ্যালয়ত পুনৰ ভোট গণনা স্থগিত মহাধিবক্তাৰ পৰামৰ্শৰ বাবে কৰ্তৃপক্ষই স্থগিত ৰাখিলে ভোট গণনা স্থগিত হোৱাক লৈ পুনৰ কথন শিক্ষাৰ্থীৰ প্ৰতিবাদ স্থগিত নৱনিৰ্বাচিত ছাত্ৰ একতা সভাৰ শপত গ্ৰহণ অনুষ্ঠান জামুগুৰিহাটৰ মহেখাটি গাঁৱৰ নামঘৰত নিশা চোৰৰ উপদ্ৰৱ নামঘৰত নগদ ধনৰ লগতে কাঁহ পিতলৰ লক্ষাধিক টকাৰ সামগ্ৰী লৈ উঠাও হয় চোৰ নামঘৰত থকা গুণমালা পুথিখনো ফালি চেৰি লণ্ডভণ্ড কৰে চোৰৰ দলটোৱে গুৱাহাটীৰ পানীখাইটি স্থিত এটা উদ্যোগে ভয়াৱহ বিপদ মাতিছে পানীখাইটি অঞ্চলবাসীলৈ এটা ব্যক্তিগত কাৰখানাই অঞ্চলটোৰ মাটি পানী বায়ু প্ৰদূষণ কৰাৰ অভিযোগ ৰাইজৰ যাৰ ফলত বিভিন্ন ৰোগত আক্ৰান্ত হৈছে অঞ্চলটোৰ বাসিন্দাসকল বিভিন্ন অঞ্চলটোৰ ৰাইজে পানীখাইটি আৰক্ষীক সমগ্ৰ ঘটনা লিখিতভাৱে অৱগত কৰাত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত চলাই শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস প্ৰদান কৰে অঞ্চলবাসী দবকাৰ জব্ৰাক হোৱা চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় পথত ভয়ংকৰ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে মৃত্যু ৰাকেশ চাহু নামৰ এগৰাকী বাইক আৰোহীৰ দ্ৰুতবেগী বাইকখনে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দা মৰাৰ ফলত সংঘটিত হয় দুৰ্ঘটনাটো দুৰ্গা পূজাৰ প্ৰাক্ষণত কৰিমগঞ্জৰ পাচলিলৈ হাহাকাৰ অৱস্থা বিগত কিছুদিনৰ পৰা হোৱা নেৰানেপেৰা বৰষুণৰ ফলত নষ্ট হৈছে বহু পাচলি যাৰ বাবে কৰিমগঞ্জৰ পাইকাৰী বজাৰত পাচলিৰ নাটনি হৈছে শিৱসাগৰৰ দহটা জাতীয় সংগঠনৰ স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ শিৱসাগৰ দৌলমুখ চাৰিআলিত প্ৰতীকী স্মাৰ্ট মিটাৰ দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে প্ৰতিবাদকাৰীয়ে বিভিন্ন চৰকাৰ বিৰোধী শ্লোগান দি প্ৰতিবাদকাৰী গুৱাহাটীৰ গণেশ মন্দিৰৰ সমীপত ভয়ংকৰ দুৰ্ঘটনা বাইক আৰু ছুইফ্ট ডিজায়াৰ বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বাইক আৰোহী এজন যুৱক আৰু এগৰাকী যুৱতী দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই ছুইফ্ট ডিজায়াৰ বাহনখনৰ পলায়ন মহানগৰীৰ জুৰদৰ উৰণ সেতুৰ ওপৰত ভয়ংকৰ দুৰ্ঘটনা দেওবাৰে নিশা সুৰাৰ ৰাগীত মাতাল হৈ এখন বাহনত অহা এহাল যুৱক যুৱতীয়ে সংঘটিত কৰে দুৰ্ঘটনা নিশা উৰণ সেতুৰ ওপৰত দুৰ্গা পূজা উপলক্ষে লাইট লগাই থকাৰ সময়ত সংঘটিত হৈছে এই দুৰ্ঘটনাটো সুৰাৰ ৰাগীত মাতাল যুৱক যুৱতীৰ মাহিন্দ্ৰা এক্স ইউ ভি গাড়ীখনে মহতিয়াই নিয়ে এখন স্কুটীসহ লাইট লগোৱা কামত ব্যৱহৃত য়োদ্ধা বাহনত দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত স্কুটি চালক আৰু বাহনখনত থকা যুৱক যুৱতীক জি এম চি এইচত ভৰ্তি কৰোৱা হয় কলিয়াবৰৰ হাতীমৰা ঢেকীয়াপতীয়া বাঘৰ সন্ত্ৰাস বাঘৰ মুখামুখি হ'ল খৰি আনিবলৈ যোৱা স্থানীয় এজন লোক চাইকেলত খৰি আনি থাকোঁতে পথৰ কাষতে ৰৈ থকা বাঘৰ সৈতে মুখামুখি হয় লোকজনৰ পৰৱৰ্তী সময়ত স্থানীয় লোকে হৈচৈ কৰাত হাবিলৈ গুচি যায় বাঘটো কলিয়াবৰ সোণাৰী গাঁৱত বন্যহস্তীৰ উপদ্ৰৱ খাদ্য সন্ধানত জনাঞ্চলত বিচৰণ বন্যহস্তীৰ দেওবাৰে নিশা জনাঞ্চলত বন্যহস্তীৰ জাক দেখি হোৱা দোৱা লাগে ৰাইজৰ মাজত প্ৰতিনিশা বিনিদ্ৰ ৰজনী কটোৱা ৰাইজৰ তীব্ৰ ক্ষোভ বন বিভাগৰ বিৰুদ্ধে মলিগড়ত মৰঙী মৌজা দিন দুপৰতে বন্যহস্তীৰ উপদ্ৰৱ হাতীৰ উপদ্ৰৱত ঘৰৰ পৰা ওলাই যাব নোৱাৰা হৈছে আৱাসীসকল যাক যাক বন্যহস্তীৰ বিচৰণত ত্ৰষ্টমান সাধাৰণ জনতা দিনৰ ভাগতে ঘৰ ভাঙি লণ্ডভণ্ড কৰিছে বন্যহস্তীৰ জাকে তিতাবৰৰ উজনি ননী গাঁৱত বন্যপ্ৰাণী সপ্তাহ পালন কৰিবলৈ গৈ বিপদত পৰিছে বন বিভাগ বন্যপ্ৰাণী সপ্তাহ উপলক্ষে বন্যহস্তীৰ উপদ্ৰৱ চলোৱা অঞ্চলটোৰ স্থানীয় ৰাইজক টৰ্চ লাইট বিতৰণ কৰি দায়িত্ব সামৰিলে বন বিভাগে অনুষ্ঠানত একাংশ লোকে টৰ্চ লাইট নোপোৱাত বন বিষয়াক বেৰি ধৰি জবাবদিহি কৰে কলিয়াভোমোৰা সেতুৰ তলত ব্ৰহ্মপুত্ৰৰ খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে কলিয়াবৰৰ চুলুঙত চপৰা চপৰে খহিছে নৈৰ পাৰ কলিয়াভোমোৰা দলঙৰ দক্ষিণ মূৰৰ গাইড বান্ধৰ সমীপত খহনীয়াই লৈছে ভয়ংকৰ ৰূপ নিজৰ চপৰা চপৰে মহাবাহৰ বুকু জাহ গৈছে বিঘাই বিঘাই মাটি দক্ষিণ কামৰূপৰ গৰৈমাৰী বৰখাট গাঁৱত ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা গাঁওখনৰ আছৰুদ্দিন নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড ৰান্ধনি ঘৰৰ পৰা অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱাৰ সন্দেহ স্থানীয় ৰাইজত অগ্নিকাণ্ডত গুৰুতৰভাৱে আহত হয় আছৰুদ্দিন ৰাজ্য চৰকাৰে এতিয়া 25% শিশুক বেচৰকাৰী বিদ্যালয়ত চৰকাৰী খৰচত পঢ়োৱাৰ পৰিকল্পনা কৰিছে
সরকারও এই সিদ্ধান্ত পুনৰ বিবেচনা কৰাৰ আহ্বান অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ প্ৰধান সম্পাদক ৰাতুল গোস্বামী এতিয়াজুলি খণ্ড প্ৰাথমিক শিক্ষক সন্মিলনৰ 49 সংখ্যক বিশেষ অধিবেশন এই অধিবেশনত অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনৰ প্ৰধান সম্পাদক ৰাতুল গোস্বামীয়ে অংশগ্ৰহণ কৰি ৰাজ্য চৰকাৰ আৰু শিক্ষা বিভাগৰ কেতবোৰ নীতি সমালোচনা কৰে মাজুলীৰ ভকত চাপৰিত ব্ৰহ্মপুত্ৰ ব্যাপক গৰাক প্ৰতিদিনে বিঘাই বিঘাই কৃষি ভূমি জাগ হৈছে ব্ৰহ্মপুত্ৰৰ পুকুৰ নেৰানেপেৰা বৰষুণৰ ফলত ব্ৰহ্মপুত্ৰৰ জলপৃষ্ঠ বৃদ্ধি পোৱাত আৰু নদীত পানী বঢ়াত মাজুলীৰ ভকত চাপৰিত খহনীয়াই ব্যাপক ৰূপ ধাৰণ কৰিছে এবাৰ গায়কৰ ৰূপত দেখিবলৈ পোৱা গ'ল মৰিয়নী বিধায়ক ৰূপজ্যোতি কুৰ্মীক জনপ্ৰিয় সংগীত শিল্পী জুবিন গাৰ্গৰ জনপ্ৰিয় গীত মায়াবিনী আৰু দীপেন বৰুৱাৰ এটি গীত গালে মৰিয়নীৰ বিধায়কগৰাকীয়ে জামুগুৰিহাটৰ ৰঙাচুপাত প্ৰথম বাৰ্ষিক কৰম পূজা উদযাপন অসম চাহ জনজাতিৰ ছাত্ৰ সন্থা ন দুৱাৰ শাখাৰ সৌজন্যত আৰু ৰঙাচুপা উপশাখা সমিতি তথা ৰাইজৰ সহযোগত প্ৰথম বাৰ্ষিক কৰম পূজা উদযাপন কৰা হয় বাক্সাৰ বৰবাৰী 40 সংখ্যক বাথৌ পূজাৰ ব্যাপক প্ৰস্তুতি 9 অক্টোবৰৰ পৰা 8 দিনীয়াকৈ অনুষ্ঠিত হ'ব বাথৌ পূজা বৰবৰী অঞ্চলৰ 36টা চুবুৰীৰ উমৈহতীয়া এই বাথৌ পূজাক লৈ চলিছে বৃহৎ প্ৰস্তুতি প্ৰায় 15 লাখ টকা বাজেট ধাৰ্য কৰা হৈছে এই পূজাত উত্তৰাখণ্ডৰ ডেৰাডুনত মাল্টিপাৰ্পাজ ইনডোৰ ষ্টেডিয়ামত ৰাষ্ট্ৰীয় বেল্ট ৰেচলিং মাছ ৰেচলিং আৰু প্ৰেংকাৰ্ছ প্ৰতিযোগিতাৰ সামৰণি পৰিছে প্ৰতিযোগিতাখনত অসম বেল্ট ৰেচলিং মাছ ৰেচলিং আৰু প্ৰেংকাৰ্ছ সন্থাৰ 31জনীয়া খেলুৱৈজনে অংশগ্ৰহণ কৰি 18টা পদক অৰ্জন কৰিছে তাৰাজুলী চাহ বাগিচাত অনুষ্ঠিত দ্বিতীয় বাৰ্ষিক ফুটবল প্ৰতিযোগিতা তাৰাজুলী চাহ বাগিচাৰ যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত ফুটবল খেলখনৰ চূড়ান্ত খেলত তাৰাজুলী এফচি দলে 3-0 গ'লত টংলা দলক পৰাস্ত কৰি বিজয়ী হয় আহোম ৰাজত্বকালৰ প্ৰতিষ্ঠিত শিৱসাগৰৰ দিখৌমুখৰ ৰামখা পীঠত জাকজমকতাৰ পৰিৱৰ্তে সাত্বিক পৰম্পৰাৰে এইবাৰো দুৰ্গা পূজা উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে শক্তি সাধনাৰ পীঠ ৰামখা পীঠ দেৱালয়ত স্বৰ্গদেউ লক্ষীসিংহৰ কালৰে পৰা দুৰ্গোৎসৱ উদযাপিত হৈ আহিছে প্ৰত্যেক বছৰে উদযাপন কৰি অহা ৰামখা পীঠৰ দুৰ্গা পূজাত উজনি অসমৰ তিনিচুকীয়া লখিমপুৰ ডিব্ৰুগড় যোৰহাট দেৰগাঁও গোলাঘাট আদি বহু অঞ্চলৰ পৰা ভালে সংখ্যক লোকৰ সমাগম ঘটে শৰৎকালীন পূজাত এই পীঠখনৰ চাৰিওপাশৰ নৈসৰ্গিক পৰিৱেশে মন্ত্ৰমুগ্ধ কৰি তুলিছে দেশী বিদেশী পৰ্যটকক শাৰদীয় দুৰ্গোৎসৱক লৈ কলিয়াবৰতো উখল মাখল পৰিৱেশ দেৱীৰ প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত হৈ আছে দুই যুৱতী কলিয়াবৰৰ নাম কামাখ্যা গাঁৱৰ সবিতা পাল আৰু ৰুবি পালে দেৱীৰ প্ৰতিমাক শেষ পৰক দিয়াত ব্যস্ত হৈ আছে প্ৰয়াত পিতৃ পদাংক অনুসৰণ কৰি বিগত প্ৰায় 40 বছৰে এই শিল্পৰ সৈতে জড়িত হৈ আছে পৰিয়াল কাছাৰ জিলাৰ উদাৰবন্দত দুৰ্গা পূজাক লৈ ব্যাপক উৎসাহ উদ্দীপনা উদ্বোধন মৌলাটক ধুনীয়া আপুথাবীৰ হিন্দু মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ মন্ত্ৰী প্ৰজ্বলনেৰে মণ্ডপ উদ্বোধন কৰে বিশিষ্ট অতিথি তথা শিলচৰ ৰামকৃষ্ণ মিছনৰ সম্পাদক গণ দিশা নন্দজী মহাৰাজে ৰাজস্থানৰ দিল্লীৰ পৰা অনা ক্ৰিষ্টেল শিলেৰে নিৰ্মাণ কৰা হৈছে দুৰ্গাৰ মূৰ্তি পূজাৰ মণ্ডপ আৰু মূৰ্তি নিৰ্মাণ কৰিছে পশ্চিমবংগৰ 55জনীয়া দলে লগতে কাল্পনিক আকাৰৰ এখন দলঙৰ ওপৰেৰে উঠি ৰাম মন্দিৰৰ আৰ্হিৰ মন্দিৰ দৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে ভক্তৰ বাবে দক্ষিণ কামৰূপৰ গৰৈমাৰীত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ নিদৰ্শন গৰৈমাৰী বাৰোৱাৰী দুৰ্গা পূজাত মুছলমানসকলে বিগত 70 বছৰ ধৰি সহায় সহযোগিতা আগবঢ়াই আহিছে প্ৰয়াত মামণি ৰচম গোস্বামীৰ বাসভূমি বৃহত্ত গৰৈমাৰীত প্ৰতি বছৰৰ দৰে এইবাৰো মুছলমানসকলে দুৰ্গা পূজাত অংশ লৈছে সমাগত শাৰদীয় দুৰ্গোৎসৱ দুৰ্গা দেৱীৰ প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত মৃৎশিল্পীসকল ৰহা হৰগৌৰী শিল্পালয়ৰ শিল্পী যাদৱ পাল আৰু তেওঁৰ পৰিয়াল এতিয়া ব্যস্ত দেৱী প্ৰতিমাত শেষ পৰক দিয়াত সৰু ডাঙৰ বিভিন্ন আকৃতিৰ প্ৰতিমা নিৰ্মাণ কৰিছে যাদৱ পাল শিৱসাগৰৰ বাৰোৱাৰী পূজা সমিতিয়ে এইবাৰ 91 সংখ্যক দুৰ্গা পূজা উদযাপন কৰিব অসমীয়া বোলছবি জগতৰ ইতিহাস তথা জয়যাত্ৰা তুলি ধৰাৰ প্ৰয়াস কৰা হৈছে এই পূজা মণ্ডপ এবাৰ সমগ্ৰ গোৱালপাৰা জিলাখনৰ ভিতৰতে এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মধ্য দুধনৈৰ পূজা মণ্ডপ বিখ্যাত কেদাৰনাথ মন্দিৰৰ আৰ্হিত প্ৰায় হুবহু ৰূপত মূল মণ্ডপ তৈয়াৰ কৰা হৈছে মণ্ডপত থাকিব বৰফৰ পাহাৰ শিল নৈ নিজৰা ৰাজ্যৰ লগতে চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি দুৰ্গা পূজাত ভক্ত দৰ্শনাৰ্থীক আকৰ্ষণ কৰিবলৈ ব্যতিক্ৰমী ৰূপত মণ্ডপ নিৰ্মাণ কৰা হৈছে দুৰ্গা পূজা উপভোগ কৰিবলৈ কলকাতাত উপস্থিত হৈছে ৱেষ্ট ইণ্ডিজৰ কিংবদন্তী ক্ৰিকেটাৰ ব্ৰায়ান লাৰা বাংলাদেশৰ দুৰ্গা পূজাত নিৰাপত্তাৰ ক্ষেত্ৰত কোনো বিপদ নাই বুলি লেফটেনেণ্ট জেনেৰেল জাহাংগীৰ আলম চৌধুৰীয়ে প্ৰকাশ কৰিছে দেওবাৰে বিয়লি ঢাকাৰ ৰমনা কালী মন্দিৰ পৰিদৰ্শন কৰি সাংবাদিকৰ আগত এই কথা প্ৰকাশ কৰিছে
বাংলাদেশ দুর্গা পূজা যাতে সুকলমে হয় তার বাবে বিভিন্ন পদক্ষেপ গ্রহণ করা হয়েছে প্রতিটি পূজা কমিটিলৈ গৃহ পরিক্রমা মন্ত্রালয়ের পৰা আটটা নির্দেশনা প্রেরণ করা হয়েছে এই সময় গৃহ পরিক্রমা উপদেষ্টা গৰাকীয়ে উচ্চতনিমূলক মন্তব্য নকৰিবলৈ আহ্বান জনায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান্দৰদুবী বন শিবিৰৰ কাষত আঘাতপ্ৰাপ্ত অৱস্থাত এটা বন্য হস্তী উদ্ধাৰ দেওবাৰে নিশা কাজিৰঙাৰ পৰা কাৰ্বি পাহাৰলৈ যোৱাৰ সময়ত হাতীটো আঘাতপ্ৰাপ্ত হোৱাৰ সন্দেহ আঘাতপ্ৰাপ্ত হাতীটোক উদ্ধাৰৰ চেষ্টা বন বিভাগৰ আহমেদাবাদৰ বালচাদৰ ডুংৰীৰ ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দক হাৱৈত বাগৰিল এখন চাৰিচকীয়া বাহন দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল একেটা পৰিয়ালৰে চাৰিজনক লোক চুৰাটৰ মহালক্ষ্মী মাতাজী ভ্ৰমণ কৰি উভতাৰ পথতে এই দুৰ্ঘটনাটো সংঘটিত হয় পানবজাৰ আৰক্ষীৰ জালত দুৰ্ধৰ্ষ চিলনিচুৰ ইউনিট চালি কিছুদিন পূৰ্বে ভঙাগড়ত মহিলাৰ ডিঙিৰ পৰা টানিছিল সোণৰ চেইন চি চি টিভিৰ ফুটেজ অনুসৰণ কৰি পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ইউনিট চালিক পানবজাৰৰ পৰাও ইউনিচে চুৰি কৰিছিল এখন বাইক নগাঁও আৰক্ষীৰ জালত সংখ্যালঘু নেতা আবু বক্কৰ ছিদ্দিক সংখ্যালঘু সংগ্ৰাম পৰিষদৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি আছিল ছিদ্দিক ড্ৰাগছ সৰবৰাহৰ গোচৰত জুৰিয়াৰ পৰা গ্ৰেপ্তাৰ ছিদ্দিক উজনিলৈ মিয়া শ্ৰমিক যোৱাত বাধা দিয়াত মুখ্য ভূমিকা লৈছিল ছিদ্দিকে নৱৰাত্ৰিক লৈ ৰাজকোটত দেখা গ'ল সুন্দৰ দৃশ্য তৰোৱাল লৈ নৃত্য কৰি ক্ষত্ৰিয় মহিলাসকলে উদযাপন কৰিলে নৱৰাত্ৰি প্ৰায় 150গৰাকী মহিলাই হাতত তৰোৱাল লৈ নৃত্য কৰিলে ৰাজকোটত এই তৰোৱাল নৃত্য ক্ৰমাগত 16 বছৰৰ বাবে পাতি অহা হৈছে বোকাখাটৰ ৰাজপথত একাংশ লোকক ললিপপ যাছিলে আৰক্ষী প্ৰশাসনৰ লগতে সামাজিক সংগঠনে বাইক চলাওঁতে হেলমেট পৰিধান তথা পথ সুৰক্ষা নীতি নিয়ম নমনাসকলক সজাগ কৰাৰ বাবে এই পদক্ষেপ বোকাখাটৰ ফেচংবৰ হেৰিটেজ নামৰ সংগঠনটো বোকাখাট পৌৰসভা কাৰ্যালয়ৰ সন্মুখত এক সজাগতা সভা অনুষ্ঠিত কৰি পথ সুৰক্ষাৰ দিশসমূহ ব্যাখ্যা কৰা হয় ফেচংবৰ হেৰিটেজ গোলাঘাট জিলা পৰিবহণ বিভাগ আৰক্ষী আৰু পৌৰসভাৰ উদ্যোগত এই কাৰ্যসূচীৰে পথ সুৰক্ষাৰ সজাগতা বৃদ্ধিৰ প্ৰচেষ্টা হাতত লোৱা হয় ধেমাজি জিলা কংগ্ৰেছ কমিটিৰ উদ্যোগত কংগ্ৰেছৰ যোগদান কাৰ্যসূচী সোমবাৰে গোগামুখৰ ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈ আহিছে এই যোগদান কাৰ্যসূচী অনুষ্ঠানৰ প্ৰায় 300 লোকে আনুষ্ঠানিকভাৱে কংগ্ৰেছ দলত যোগদান কৰে গোগামুখত প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কটাক্ষ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক হাৰিয়ানা আৰু ঝাৰখণ্ডৰ যিকেইটা সমষ্টিত নিৰ্বাচনী প্ৰচাৰ চলাইছে কেওটা সমষ্টিতে হাৰিব বিজেপি প্ৰাৰ্থী বুলি মন্তব্য কৰে ভূপেন বৰাই কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ উপাধ্যক্ষ অজিত দেৱ মৃত্যু বাংগালুৰুত চিকিৎসাৰত অৱস্থাত মৃত্যু কাকালি লয় উপাধ্যক্ষগৰাকীয়ে হাওৰাঘাট পৰিষদীয় সমষ্টিৰ এম এছ চি আছিল অজিত দে অজিত দেৱ মৃত্যুত বোকাজান সমষ্টিৰ বিজেপিৰ বিধায়ক ডাঃ নুমল মমিনৰ শোক প্ৰকাশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাগৰি বনাঞ্চলৰ বনকৰ্মীৰ আকস্মিক মৃত্যু ৰেঞ্জ অফিচৰ সমীপৰ চৰকাৰী আবাসৰ নিজৰ কোঠাত উদ্ধাৰ বনকৰ্মীগৰাকীৰ মৃতদেহ বনকৰ্মীজনৰ ঢিঙৰ আঠগাঁৱৰ ইন্দ্ৰবৰা 2 AFPF বেটেলিয়নৰ কৰ্মী আছিল নিহত ইন্দ্ৰবৰা মহিলাক বহিৰাজ্যত কৰ্মসংস্থাপন দিয়াৰ নামত প্ৰবঞ্চনা মুম্বাইত কৰ্মসংস্থাপন দিয়াৰ নামত মহিলাক উমানত বিক্ৰী কৰাৰ অভিযোগ মতিউৰ ৰহমান নামৰ এজন লোকৰ বিৰুদ্ধে উত্তৰ নগাঁৱৰ বহুকেইগৰাকী মহিলাৰ জীৱনক লৈ খেলা কৰাৰ অভিযোগ প্ৰবঞ্চক মতিউৰৰ বিৰুদ্ধে ওমানত প্ৰবঞ্চক মতিউৰে বিক্ৰী কৰা এগৰাকী মহিলাই এক ভিডিঅ'যোগে জনাইছে ভয়ংকৰ তথ্য মহিলাগৰাকীৰ পৰিয়ালৰ লোকে মতিউৰ ৰহমানৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে মতিউৰক আটক কৰি জেৰা অব্যাহত ৰাখিছে সোণাপুৰ কচুতলীৰ উচ্চিতস্থলী পুনৰ বসতি সংস্থাপনৰ চেষ্টা একাংশৰ প্ৰশাসনে মাইকযোগে ঘোষণা কৰাৰ পিছতো বৰ্তমানেও কচুতলীত উচ্চিত লোকসকলে আশ্ৰয় লৈ আছে মাদ্ৰাছা আৰু মছজিদত সোমবাৰে পুনৰ কচুতলীত উপস্থিত হৈছে প্ৰশাসনৰ লোকসহ বৃহৎ আৰক্ষী দল বৰপেটা জিলা আয়ুক্তৰ কাৰ্যালয়ৰ সমীপত পেলেষ্টাইনৰ ওপৰত ইজৰাইলৰ আক্ৰমণৰ প্ৰতিবাদত চি পি আই এমৰ অৱস্থান ধৰ্মঘট হৰভোগ সমষ্টিৰ বিধায়ক মনোৰঞ্জন তালুকদাৰেও অৱস্থান ধৰ্মঘটত অংশগ্ৰহণ কৰি তেখেতৰ বক্তব্য প্ৰদান কৰে বিধায়কগৰাকীয়ে শীঘ্ৰে যুদ্ধ বন্ধ কৰাৰ লগতে ভাৰত চৰকাৰক অস্ত্ৰ ৰপ্তানি বন্ধ কৰাৰ লগতে দ্বি ৰাষ্ট্ৰ সমাধানৰ পক্ষে কাম কৰিবলৈ দাবী জনায় ৰাজ্যৰ অন্য প্ৰান্তৰ লগতে গোৱালপাৰাতো চলিছে দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি জিলাখনৰ ভিন্ন প্ৰান্তত দেৱীৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰাত ব্যস্ত হৈ পৰিছে খনিকৰসকল গোৱালপাৰা চহৰৰ নতুন বজাৰৰ সত্যপালৰ শিল্পালয়ত এইবাৰ 11টা দেৱী দুৰ্গাৰ মৃন্ময় মূৰ্তি তৈয়াৰ কৰা হৈছে নিউজ 18ৰ বাতৰিৰ পিছতে অৱশেষত গা লৰিল লোক নিৰ্মাণ বিভাগৰ নিউজ 18ৰ বাতৰি সম্প্ৰচাৰৰ পিছতে মধ্য অসমৰ কেন্দ্ৰস্থল কলিয়াবৰৰ তিনিআলিৰ বিধ্বস্ত ঘাইপথত কেইটামান শিলগুটি আৰু বালি পেলাই দায়িত্ব সামৰিলে লোক নিৰ্মাণ বিভাগে এন এইচ আই ডি চি এলৰ এনে কাৰ্যক ধিক্কাৰ জনাইছে স্থানীয় লোকৰ লগতে কলিয়াবৰ কেন্দ্ৰীয় ছাত্ৰ সংস্থাই
বিগত আঠ বছৰে কলিয়াবৰ তিনিআলিত নিৰ্মাণ কৰা উৰণ সেতুৰ কাম সম্পূৰ্ণ কৰিব নোৱাৰাৰ বাবে পথ চোৱা নতুনকৈ নিৰ্মাণ নকৰিলে এনএছআইডিচিয়ে 715 নং ৰাষ্ট্ৰ ঘাইপথৰ দুৰৱস্থাৰ বাবে জিয়াটো ভুগিছে উজনি নামনি তথা উত্তৰ অসমলৈ যাতায়াত কৰা যাত্ৰীসকলে নিউজ 18 ৰ ধাৰাবাহিক বাতৰি সম্প্ৰচাৰৰ পিছত এনএছআইডিচিয়ে পথ চোৱাত কেইটামান শিল আৰু বালি পেলাই দায়িত্ব সামৰিলে দুৰ্গাপূজাৰ আনন্দ উল্লেখৰ মাজতে ৰঙিয়া নগৰৰ মাজমজিয়াত এক ভয়ংকৰ অগ্নিকাণ্ডৰ ঘটনা অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে তিনিখনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান কোনো জীৱিত অগ্নিসংযোগ কৰাৰ অভিযোগ ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ গৰাকী মাজুলীৰ ভকত চাপৰিত খহনীয়া অঞ্চল পৰিদৰ্শন কৰিলে জিলা আয়ুক্ত ৰাতুল চন্দ্ৰ পাঠকে ব্ৰহ্মপুত্ৰ বোৰ্ড মাজুলীৰ ৰাজস্ব প্ৰ আৰু বিভিন্ন বিভাগক লগত লৈ খহনীয়া অঞ্চল পৰিদৰ্শন কৰে আয়ুক্তগৰাকীয়ে নৱেম্বৰ মাহৰ পৰা সুৰক্ষাৰ কাম আৰম্ভ কৰাৰ আশ্বাস প্ৰদান কৰে আয়ুক্তগৰাকীয়ে স্মাৰ্ট মিটাৰ বন্ধৰ দাবীত মৰাণত দুই ঘণ্টীয়া অৱস্থান ধৰ্মঘট মৰাণৰ ওঠৰটা জাতীয় জনগোষ্ঠীয় সংগঠনে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে একত্ৰিত হৈ ঐক্যবদ্ধ সংগ্ৰাম সমিতি মৰাণ গঠন কৰাৰ লগতে এলানি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে অহা 19 অক্টোবৰত 5 শতাধিক লোকৰ সমাৱেশত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব বুলি হুংকাৰ দিছে প্ৰতিবাদকাৰীসকলে সামগ্ৰী ভেলেওগুৰিত বিজেপিৰ পৃষ্ঠা প্ৰমুখ সন্মিলনত ভাগ ল'লে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা জ্যেষ্ঠ মন্ত্ৰী পীয়ুষ হাজৰিকা বিমল বৰা কলিয়াবৰ লোকসভা সমষ্টিৰ সাংসদ কামাখ্যা প্ৰসাদ দাসাৰ লগতে বিধায়ক জিতু গোস্বামী অনুষ্ঠানত উপস্থিত হৈ বিৰোধী ঐক্যমঞ্চৰ নাম সলনিক লৈ কটাক্ষ মন্ত্ৰী পীয়ুষ হাজৰিকাৰ জ্যোতিষীৰ কথামতে বিৰোধীয়ে নাম সলোৱা বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে ৰাজ্যৰ চৌদিশে শাৰদীয় দুৰ্গোৎসৱৰ আনন্দ বজালী বিধানসভাৰ অন্তৰ্গত 9খন দুৰ্গা পূজা সমিতিলৈ 10,000 টকাৰ চেক বিতৰণ অনুষ্ঠান বজালী আয়ুক্তৰ কাৰ্যালয়ত আয়োজন কৰা উক্ত চেক বিতৰণ অনুষ্ঠানত উপস্থিত থাকে কেবিনেট মন্ত্ৰী ৰঞ্জিত কুমাৰ দাস কলিয়াবৰত চাহ বাগিচাৰ 5 নম্বৰ লাইনত বাঘৰ মুক্ত বিচৰণ বাঘে চিকাৰ কৰিলে ছাগলী আৰু পোহনীয়া গাহৰি ঘটনাস্থলীত আৰক্ষীসহ বন বিভাগৰ লোক উপস্থিত সমীপৰে চাহ বাগিচাত অৱস্থান কৰি আছে ঢেকীয়াপতীয়া বাঘটোৱে মৰিয়নী সমষ্টিৰ ভূঞাহাটত প্ৰয়াত মাতৃ ৰূপম কুৰ্মীৰ স্মৃতিত নামঘৰৰ আধাৰশিলা স্থাপন কৰিলে পুত্ৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী আদৰ্শ গ্ৰাম আঁচনিৰ অধীনত এভাগি নামঘৰ লাভ কৰি উৎফুল্লিত অঞ্চলটোৰ একশৰণ ভাগৱতী সমাজ প্ৰস্তাৱিত ৰাজহুৱা খেলপথাৰত প্ৰায় 50 লাখ টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা হ'ব এই নামঘৰটি শাৰদীয় দুৰ্গা পূজা প্ৰাক মুহূৰ্তত তিনিচুকীয়াৰ দৈনিক বজাৰত গ্ৰাহকৰ ভিৰ নতুন ট্ৰেণ্ডৰ কাপোৰ জোতা বিচাৰি সকলোৱে ভিৰ কৰিছে বজাৰত অসম অৰুণাচল সীমান্তৰ লগতে অঞ্চলটোৰ বিভিন্ন প্ৰান্তৰ লোকে বজাৰত ভিৰ কৰিছে গুগল পে' একাউণ্ট খোলাৰ নামত ধন হৰলুকী বোকাখাটৰ ৰজাবাৰীত প্ৰবঞ্চক প্ৰভাত তাঁতি নামৰ এজন যুৱকক ৰাইজে আটক কৰি গতালে আৰক্ষী গুগল পে' একাউণ্ট ঠিক কৰাৰ চলেৰে ব্যৱসায়ীজনৰ একাউণ্টৰ পৰা নিজৰ একাউণ্টলৈ 6,000 টকা ট্ৰান্সফাৰ কৰিছিল যুৱকজনে গুৱাহাটী নাৰেঙ্গীৰ পৰা বিগত 12 দিনীয়া সন্ধানহীন হৈ আছে 21 বছৰীয়া ইজৰ আলী নামৰ যুৱকজন গুৱাহাটী ৰেলৱে ষ্টেচনৰ পৰা ধুবুৰী অভিমুখে যোৱাৰ পথতে নিখোজ হৈ পৰে ইজৰ আলী গুৱাহাটী মহানগৰীত উদ্বেগজনকভাৱে বৃদ্ধি পাইছে মানুহ সন্ধানহীন হোৱা ঘটনা গুৱাহাটীৰ পৰা যোৱা 12 দিনে সন্ধানহীন হৈ আছে আন এজন যুৱক নিখোজ যুৱকজন নাৰেঙ্গী অইল ইণ্ডিয়া গেটৰ 21 বছৰীয়া ইজৰ আলী যোৱা ছেপ্টেম্বৰৰ 25 তাৰিখে নিশা প্ৰায় 9 বজাত জ্যেষ্ঠ ভাতৃয়ে নাৰেঙ্গী তিনিআলি মেজিকত উঠাই পল্টন বজাৰস্থিত গুৱাহাটী ৰেল ষ্টেচনলৈ পঠিয়াই দিছে এই ঘটনা সন্দৰ্ভত নিখোজ যুৱকজনৰ পৰিয়ালে এজাহাৰ দাখিল কৰিছে নুনমাটি থানাত কোনো লোকে যুৱকজনৰ সম্ভেদ পালে 600089548639 যোগাযোগ কৰিবলৈ আহ্বান জনাইছে পৰিয়ালৰ লোকে ডুমডুমাৰ চামডাঙত চাঞ্চল্যকৰ ঘটনা চামডাং চাহ বাগিচাৰ প্ৰৱেশ পথত থকা জিৰণি চৰাত এটা অচিনাক্ত মৃতদেহ উচিপ লৈ থকা অৱস্থাত উদ্ধাৰ বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয় চোৰাং গৰুৰ বিৰুদ্ধে যমুনামুখ আৰক্ষীৰ অভিযান নগাঁৱৰ উপহিৰ পৰা লুটুমাৰিলৈ লৈ যোৱা অৱস্থাত যমুনামুখত চলোৱা তালাচী অভিযানত 12টাকৈ চোৰাং গৰুসহ এখন কলেৰো বাহন জব্দ কৰে আৰক্ষীয়ে লগতে বাহনখনৰ চালক নজৰুল ইছলাম আৰু হেণ্ডিমেন জাহাংগীৰ আলমকো আটক কৰা হৈছে মধ্য অসমৰ ঐতিহাসিক পাচু ৰজাৰ শ্ৰেষ্ঠতম ৰাজ্য টোপাকুচি ৰজাৰ ৰাজ অভিষেক সম্পন্ন দেওবাৰে দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় এই ৰাজ অভিষেক টোপাকুচি ৰাজ্যৰ ৰাজ পৰিষদৰ সৰ্বসন্মত সিদ্ধান্ত মৰ্মে টোপাকুচিয়া ৰজাৰ বংশধৰ অজিত সিংহ ডেকাক ৰজাৰ স্বীকৃতি দিয়া হৈছে অজিত সিংহ ডেকাৰ পিতৃ টিকেন্দ্ৰজিত সিংহ আছিল ঐতিহাসিক টোপাকুচি ৰাজ্যৰ শেষৰজন ৰজা কেইবা শতাধিক লোকৰ উপস্থিতিত ৰাজ পৰিষদবৰ্গই ৰাজ অভিষেক অনুষ্ঠিত কৰি অজিত সিংহ ডেকাক প্ৰতীকী ৰূপত ৰজাৰ মৰ্যাদা দিয়ে ৰজাক পৰম্পৰাগত নীতি নিয়মেৰে নোৱাই ধুৱাই ৰাজ পোছাক পিন্ধাই হাতত তৰোৱাল তুলি দি পাছু ৰজাৰ অন্যতম ফৰা ৰজা খাইগড় আৰু মিকি ৰজাৰ উপস্থিতিত এই ৰাজ অভিষেক সম্পন্ন কৰা হয়
কৃষ্ণাই কয়লা হস্ত্রত ভয়ঙ্কৰ খহনীয়া মেঘালয় ঢলপানীয়ে তাণ্ডৱ চলোৱাৰ পিছত এতিয়া খহনীয়াৰ কালৰূপ কৃষ্ণাইৰ বুকু জাগ গল কৃষ্ণাই কয়লা হস্ত্র সংযোগী গড় কাপ্তানি পথৰ 80% অংশ বিগত কেইবাদিনো ধৰি চলি থকা নিৰানেপেৰা বৰষুণৰ ফলত কৃষ্ণাই নৈ প্ৰবল খুটে সৃষ্টি কৰা গৰখনীয়ে গৰাক খহনীয়া এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে কয়লা হস্ত্ৰ অঞ্চলৰ চাৰিখন গাঁও গৰাখনীয়া বিগত কিছুদিন পূৰ্বে জিলা প্ৰশাসন তথা স্থানীয় বিধায়কক অৱগত কৰা হৈছিল যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ খহনীয়াৰ ফলত কৃষ্ণাই কয়লা হস্ত্ৰ সংযোগী পথছোৱা বন্ধ হৈ পৰিছে চাৰিচকীয়া তিনিচকীয়া বাহনৰ চলাচল অতি সোনকালে বিভাগীয় কর্তৃপক্ষই ব্যবস্থা গ্রহণ নকৰিলে সম্পূর্ণ যোগাযোগ বন্ধ হৈ পৰিব চাৰিখন গাঁৱৰ ৰাইজৰ দবকা আৰক্ষীৰ জালত এটা গভাই চোৰ দবকাৰ এক নং ৱাৰ্ডত ৰাইজে ধৰি গটাই দিয়ে দবকা আৰক্ষী চোৰটোৰ পৰা জব্দ সুগন্ধি অগৰু কাঠৰ লগতে বহু আপত্তিজনক নথি পত্ৰ ধৃত চোৰটো কামপুৰ থানাৰ অন্তৰ্গত কুম্ভীৰ ডুবি গাঁৱৰ জমিন হৈছে মহানগৰীৰ লিচুবাগানত জলবৰ্ডৰ এজন নিৰাপত্তাৰক্ষীৰ মৃতদেহ উদ্ধাৰ নিজ বাসগৃহত জীৱ লোৱা অৱস্থাত উদ্ধাৰ হৈছে মনোজ বৰ্মনৰ মৃতদেহ নিজ কন্যা আৰু শাহুৱেকে সোমবাৰে পুৱাৰ ভাগত প্ৰত্যক্ষ কৰে বৰ্মনৰ মৃতদেহ পাৰিবাৰিক কণ্ডলৰ বাবে মনোজ বৰ্মনে আত্মহত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰা হৈছে নিৰাপত্তাৰক্ষীজনৰ বাসগৃহত দিছপুৰ আৰক্ষী উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে বোকাজানত আৰক্ষী অভিযানত 117.52 গ্ৰাম হেৰইনসহ আটক হৈছে তিনি সৰবৰাহকাৰী মণিপুৰৰ পৰা অৰুণাচল অভিমুখী এখন মাৰুতি আল্ট' বাহনত উদ্ধাৰ কৰা হয় হেৰইনখিনি আটক অৰুণাচল প্ৰদেশৰ নং জিৰাং তাৰাম ৰিয়ান আৰু তিনিচুকীয়া জিলাৰ বিৰাজ মালিক আৰু ইয়াৰে সৈতে দুটা সংবাদৰ প্ৰাপ্তি দিয়া লৈছো নমস্কাৰ